রাষ্ট্রপতিক সাক্ষাতর সাজু অসমৰ ছাত্র সুহান মল্লিকক আপোনালোকৰ মনত আছেনে? সম্প্রতি দিল্লি ফ্লাওয়ার স্কুলৰ নবম শ্রেণীৰ ছাত্র 14 বছৰীয়া সুহান মল্লিক 8 বছৰ বয়সৰ পৰাই অসম গৌৰৱ এহিঙীয়া গড় আৰু প্ৰকৃতি সুৰক্ষাৰ হকে কাম কৰি আহিছে কিশোৰজনে। গড় বন্ধুৰূপে খ্যাত সুহান মল্লিকে অহা 30 আগষ্টৰ ৰাখী বন্ধনৰ দিনা সাক্ষাৎ কৰিব দেশৰ ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুক। অন ৰাখা বন্ধন মোক ৰাষ্ট্ৰপতি ইনভাইট দিছে। মই অকল তিনিটা কথা ক'ম, যে ফাৰ্ষ্ট আমাৰ ওৱান হৰ্ণ ৰাইনো পাব্লিচিটিৰ কাৰণে, আৰু এতিয়াতো আমাৰ ৰাইনো ডে ইমান ডাঙৰকৈ নাপাতে, মই ৰিকুৱেষ্ট কৰিম যে ৰাইনো ডে ইণ্টাৰনেশ্যনেলি অৰ নেশ্যনেলি পাতক। আৰু থাৰ্ড, নেশ্যনেল পাৰ্ক আৰু ৱাইল্ড লাইফ চেঞ্চুৰিজ আছে আমাৰ হোল ইণ্ডিয়াত, ডেভেলপমেণ্টৰ কাৰণে মই ৰিকুৱেষ্ট কৰিম। অৱশ্যে ৰাষ্ট্ৰপতিক সাক্ষাতৰ আঁৰত সুহান মল্লিকৰ আছে এক মহৎ উদ্দেশ্য। অসম গৌৰৱ এশিঙীয়া গড়ৰ চানেকি বিশ্বলৈ বিয়পাই দিয়া, ৰাষ্ট্ৰীয় অথবা আন্তঃৰাষ্ট্ৰীয়ভাৱে ৰাইনো দিৱসৰ আয়োজন, দেশৰ ৰাষ্ট্ৰীয় উদ্যানসমূহৰ প্ৰভূত উন্নয়ন, বন্যপ্ৰাণী প্ৰেমৰ বাবে ৰাষ্ট্ৰপতিৰ আগত এই তিনিটা অনুৰোধ ৰাখিব সুহান মল্লিকে। মই অক্ষয় কুমাৰ ছাৰক ইনভাইট কৰিছোঁ, কিন্তু তেওঁ আহিব পৰা নাই। কিন্তু আমাৰ কাজিৰঙালৈ 2 crores ডনেট কৰিছিলে বানপানী টাইমত। ৰতন টাটা ছাৰকো মই ইনভাইট কৰিছোঁ, আৰু তেওঁ মোক এটা চিঠিও দিছে যে আই এম ভেৰি বিজি, চ' আই উড নট বি এটেণ্ডিং দিছ। আৰু বহুতক মই ডাঙৰ ডাঙৰ মানুহক মই ইনভাইট কৰোঁ, আৰু এইটো মেইন ৰিজন কিয়, যদি ডাঙৰ মানুহে যদি আমাৰ কাজিৰঙালৈ আহে আৰু আমাৰ ৰাইনো চায়, তেতিয়া আমাৰ পাব্লিচিটি হ'ব, আৰু পাব্লিচিটি হ'লে বহুত টুৰিষ্ট আহিব আমাৰ কাজিৰঙালৈ। উল্লেখযোগ্য যে সুহান মল্লিকৰ অনুৰোধ মৰ্মে ইতিমধ্যে বিশ্বখ্যাত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান ভ্ৰমণ কৰিছে ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মু আৰু প্ৰাক্তন ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দে। দেশৰ প্ৰখ্যাত উদ্যোগী ৰতন টাটা আৰু ছুপাৰষ্টাৰ অক্ষয় কুমাৰকো সুহানে কাজিৰঙা দৰ্শনৰ বাবে অনুৰোধ কৰিছে, যদিও ব্যস্ততাৰ বাবে এতিয়ালৈকে কাজিৰঙালৈ অহা নাই দুয়োগৰাকী বিশেষ ব্যক্তি। ভাস্কৰ জ্যোতি শইকীয়া, ৰিপৰ্ট নিউজ 18, অসম নৰ্থ ইষ্ট।